Hello guys, welcome back to a mini blog. আৰু আজি আমি আহিছোঁ ৰুদ্ৰাক্স মলত থকা NY চিনেমা হললৈকে আৰু আমি NY চিনেমা হলত আজি ৰঘুপতি চাবলৈ আহিছোঁ। আৰু মই এই চিনেমা হলটোত আজি মই ফাৰ্ষ্ট টাইমৰ কাৰণে আহিছোঁ NY চিনেমা। ইয়াৰ ইণ্টেৰিয়ৰ ডিজাইনটো বিৰাট ধুনীয়া লাগিছে, খুব ধুনীয়াকৈ ডিজাইন কৰা হৈছে। আপোনালোকেও কেতিয়াবা আহি কিনে চাবচোন, খুব ধুনীয়া হয় হলটো। এতিয়া আমি ভিতৰলৈকে গৈ আছোঁ। মুভিখন আৰু মুভি হলটো খুব ভাল লাগিলে আৰু এতিয়া আমি ঘৰৰ অভিমুখে গৈ আছোঁ। আৰু এই মিনি ব্লগটো মই এইখিনিতে শেষ কৰিব বিচাৰোঁ। যদি চাই ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈকে আহিছোঁ, বাই বাই।